হাউচি খেল হৈছে, হাউচি আমি খেলিবলৈ আহিছোঁ, আমি হাউচি প্ৰেমী ৰাইজ হয়, ইয়াত যিমান দৰ্শক আছে চবেই হাউচি খেলিবলৈকে আহিছে। প্ৰথম কথা হ'ল এইটো টিকেটটো মই এতিয়াহে চাইছোঁ, ৰাইজে কোৱা শুনিয়ে চাইছোঁ, এইটো জেৰক্স টিকেট, এইটো টিকেটটো কমপ্লিটলি জেৰক্স টিকেট। এই জেৰক্স টিকেটটো ইয়াত 1000 আছে, 2000 আছে, সেইটো মতলব নাই, আমি দি পেলাই খেলিছোঁ। হাউচিটোতো কোনো চুৰ কৰি খেল খেলা খেল নহয়, মঞ্চস্থভাৱে খেলা খেল, সেইটো চৰকাৰে পাৰ্মিশ্যন দিলেহে হাউচি খেলিব পাৰিব। এতিয়া আমি ইয়াত চবেই ৰাইজৰ কিবা ছাউণ্ড ছিষ্টেম লৈ গ'ল, কিবা লৈ গ'ল, সেইটো আমাৰ মতলব নাই। আমি এটা কথাই বিচাৰোঁ, মুঠতে খেলখন লিগেল হৈছে, ইলিগেল হৈছে, আমাৰ সেইটো মতলব নাই। আমি যিটো পইচা কষ্ট কৰি অনা পইচা আমি মঞ্চস্থভাৱে খেলিবলৈ আহিছোঁ, আমাৰ টকাটো ঘূৰাই পালেই হ'ল। আমি টকা দি পেলাই কমপ্লিটলি আমি 1000 টকা দি টিকেটটো কিনিছোঁ, আমি খেলিছোঁ। ইয়াত সম্পূৰ্ণ 1000 শ মানুহ আছে ইয়াত, ইয়াত এতিয়া চকী টেবুল একোৱেই নহয়। অৱশ্যে শেষটো কি হ'ল, কি কাৰণে কি হৈছে, লাষ্ট পইণ্টি মানে আমি খেলি থাকোঁতেই মই একচুৱেলি মই টিকেটটো কিনি লোৱাৰ পিছত যেতিয়া খেলখন আৰম্ভ হৈছে, আৰম্ভ হোৱাৰ পিছত ইয়াত মই 3টা সংখ্যা কাটিছোঁ, 59, 77 আৰু 70, এই 3টা সংখ্যা কাটিছোঁ। আগত কেইটা সংখ্যা গৈছে, পাছত কেইটা সংখ্যা আছে সেইটো নাজানোঁ, কিন্তু মই এই 3টা সংখ্যাহে কাটিছোঁ। পুলিচে আহি লৈ গ'লো, পুলিচে তেনেকুৱা অৱস্থাতে দেখিছোঁ যে যিকেইজন মানুহে খেল খেলাই আছে, খেল খেলাই থাকোঁতে তেওঁলোকক তাৰপৰা মঞ্চৰ পৰা নমাই নিয়া দেখিছোঁ। নমাই নিয়াৰ পিছতে হাল্লা হোৱা দেখিছোঁ, হাল্লা হোৱাৰ পিছতে ৰাইজে চকী টেবুল চব বুটলি লৈ যোৱা দেখিছোঁ। আমিতো হোলা ভাই বোলা, আমি দেৰগাঁৱৰ পৰা আহিছোঁ, আমি এতিয়া চকী টেবুলটো আমি বাইক লৈ অহা মানুহ, আমি চকী টেবুল উঠাই নিব নোৱাৰোঁ। আপোনালোকৰ পইচাটো এতিয়া ঘূৰাই লাগে, আমাৰ পইচাটো আমি ঘূৰাই পালেই হ'ল, এইটো আমি পেইড আছেই নহয় ইয়াত। আপুনি চাই আছে ND24, সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰ।